এভরিওয়ান, আসসালামু আলাইকুম, নমস্কার। আপনালোক সকলোকে মোৰ চ্যানেল সামিমস ওয়ার্ল্ডৰ অন্য এটি নতুন ব্লগলৈ স্বাগতম জনাইছো। আশা কৰিছো আপনালোক সকলোৰে খবৰ ভাল, আল্লাহ কৰাত মোৰো ভালে। আজি হৈছে সানডে 18 অগষ্ট আৰু এতিয়া বাজিছে 7টা, আৰু এতিয়াৰ পৰাই মই ব্লগটো আৰম্ভ কৰিছো। আৰু আজি মানে মই কোৰাণ শ্বৰীফ খতম দিলোঁ আৰু মই জোনাবক দোৱা কৰিবৰ কাৰণে মাতিছোঁ, আৰু মই ভাবিলোঁ ব্লগটো এতিয়াই আৰম্ভ কৰি দিওঁ বুলি। আৰু বাকী মই আজি কি কি বনাওঁ সেয়াও আপোনালোকক দেখাম, আৰু বাকী মই কটা মেলা গোটেইখিনি কৰি মেলি থৈয়ে দিছোঁ, তেতিয়া ইজি হৈ যায় ন বনাবলৈ কাৰণে। আৰু মোৰ প্ৰিপেৰেশ্যনখিনি আপোনালোকক দেখাওঁ, ৰখক। আৰু এতিয়া ব্লগটো আৰম্ভ কৰি দিলোঁ, আপোনালোকে শেষলৈকে চাব, ঠিক আছে? আৰু এটা কথা, আজি যদি মোৰ চেনেলত কোনোবা নতুনকৈ আহিছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব, আৰু মোৰ যদি ব্লগ চব চাই ভাল লাগে তেন্তে ফেমিলি এণ্ড ফ্ৰেণ্ডছৰ মাজত শ্বেয়াৰ কৰিব, ঠিক আছে? আৰু এতিয়া ব'লক অলপকৈ প্ৰিপেৰেশ্যনখিনি আপোনালোকক দেখাওঁ, আৰু এতিয়া কি কি বনাম। মই মানে ভাবিছোঁ কেইটামান বস্তু মই এতিয়াই বনাই লওঁ বুলি, কাৰণ ইচাৰ পিছতে জোনাব আহিব ন, সেইটো কাৰণে মই ভাবিছোঁ এতিয়াই কিবা কিবি বনাই লওঁ বুলি। আৰু এতিয়াই দেখাওঁ ব'লক আপোনালোকক। মই ভাবিছোঁ যে মই মাছৰ তৰকাৰী বনাম, আৰু মাছৰ তৰকাৰী মই জিকা আলু বিলাহী তেনেকৈয়ে বনাম। আৰু মানে বৰষুণৰ বতৰত তেনেকুৱা তৰকাৰী খাই সকলোৱে ভালো পায় ন। আৰু লগতে এইফালে মই পটল কাটি থৈ দিছোঁ, মই পটল বেচন দি ফ্ৰাই কৰিম, লগতে পিঁয়াজো চিলি থৈছোঁ। এইফালে মই বিলাহীও কাটি থৈছোঁ, মই ভাবিছোঁ বিলাহী আৰু কণী তেনেকৈ মিক্স কৰিও এখন মানে বনাম আৰু, কণী বিলাহী টক টাইপ। তাৰপিছত এইফালে মই চাউল তিয়াই ৰাখিছোঁ খীৰ বনাবলৈ কাৰণে। আৰু চাবচোন দোৱা যেতিয়া কৰোৱা হয়, দোৱা কৰালে মানে মিঠা কিবা এটা থাকিলে ভাল লাগে ন। এইফালে মোৰ হৈ গ'ল খীৰ, ৰেডি হৈ গ'ল। আৰু মানে সকলোৱে যে খীৰখিনি খাই ইমান বেছি ভাল পাইছিলে ন। আৰু যেতিয়া কিবা এটা কাম আমি মনেৰে কৰোঁ আৰু সেই বস্তুটো যেতিয়া ভাল হয় তেতিয়া খুব বেছি ভাল লাগে ন। এইফালে মাছ ফ্ৰাই কৰিবলৈ কাৰণে হালধি আৰু নিমখো লগাই ল'লোঁ, আৰু এইফালে কণী বিলাহীও হৈ গ'ল, আৰু আমাৰ মাছৰ তৰকাৰীও ৰেডি হৈ গ'ল। আপোনালোকক মই কৈছিলোঁৱে যে অলপ অলপকৈহে দেখাম, কাৰণ এনেকৈ মানে ৰেচিপি শ্বেয়াৰ কৰিব নোৱাৰোঁ, সেইটো টাইমত বহুত বেছি দৌৰাদৌৰি হৈ থাকে। আৰু লগতে আম্মাই পোলাও আৰু মাংসও বনালে। সেইদিনাখন আমাৰ বেটিও আহিছিলে আৰু তাই শোভাৰ লগত কেনেকৈ খেলে তাকে অকণমানকৈ মই ভিডিঅ' কৰি ৰাখিছোঁ, আৰু আপোনালোকে একেবাৰে শেষলৈকে চাবচোন দেই। শেষত বহুত জমনিও আছে, শেষলৈকে চালেহে আপোনালোকে গম পাব। सुलाकर मेकअप करोगी आप? सुलाकर मेकअप करोगी मतलब ये तो सो जाएगी ना, ऐसे ही मेकअप करोगी आप? Thank you.
মই পটল ফ্রাইটো একেবাৰে লাষ্টৰ কাৰণে ৰাখি থৈ দিছিলোঁ। আগতীয়াকৈ যদি মই ফ্রাই কৰি ৰাখোঁ তেতিয়াহ'লে সেই ক্রিস্পিনেছটো নাথাকে, সেইটো কাৰণে মই জোনা বহাৰ অলপ দেৰি আগতে মই ফ্রাই কৰি মেলি ৰাখি থৈ দিছিলোঁ। আৰু এইফালে এতিয়া জোনা বাহিলে এতিয়া দোৱা হ'ব। আৰু সঁচাকৈ সেইদিনাখন ইমান বেছি ধুনীয়াকৈ গোটেইখিনি পাৰ হৈ গ'ল ন, মই মানে যেনেকৈ ভাবিছিলোঁ তেনেকৈয়ে হৈ গ'ল। আৰু মাজে সময়ে এনেকৈ ঘৰত আমি দোৱা কৰায়ে থাকোঁ। আৰু এইফালে জোনা বাবে খোৱা মেলা হৈ গ'ল আৰু এতিয়া ঘৰৰ মানুহখিনিয়ে খাইছে। আৰু এনেকৈ ব্লগটো সামৰিছোঁ। আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব দেই।